ৱেল হেল গাইজ, দিছ ইজ বাস্তৱ। আপোনালোকে চাইছে বাস্তৱ ট্ৰেভেল ফুড এণ্ড কালচাৰ। আৰু কালিতো আপোনালোকে ব্লগটো দেখিছিলে, কালি কেনেকুৱা কষ্ট হ'ল। ৰাতি সোমাইছোঁ আপোনাৰ বহুত দেৰিকৈ, নাই কমেও আমাৰ শোওঁতে 3টামান বাজি গ'ল। আৰু এতিয়া উঠিছোঁ মই 12টা বজাত, এতিয়া 1-2 হৈয়ে গ'ল। আৰু আজি যোৰহাট যাবলগীয়া আছে, কিহৰ কাৰণে কি সকলোখিনি পিছত কৈ আছোঁ বাৰু। আৰু চাউণ্ডৰ কিছুমান পাৰ্টছ আনিছোঁ, যিহেতু ৰাস আহি আছে ন গাইছে, ৰাসৰ কাৰণে বহুতখিনি বস্তু লাগিব। বাকী পলম নকৰি আজি ব্লগটো ষ্টাৰ্ট কৰোঁ আৰু পাৰ্টছখিনি দেখাইছোঁ কি কি আনিছোঁ। এইটো গাইছ বস্তু কেইটামান আনিছোঁ, এইফালে পি অডিঅ' হাই আছে, আহুজা নেটৱৰ্ক কিট 2খন, আৰু এইফালে এখন হাই, আৰু এখন অকল HFৰ কাৰণে হাই হয়, কিট হয়, চৰি কিট হয়। বাকী আহুজা হাইখন আপোনালোকক দেখাই দিছোঁ কেনেকুৱা কি হয়। এইকেইটা অহ পৰিয়ে গ'ল, নট বল্টো আছে, আৰু এইখনেই হৈছে কমপ্লিট কিটখন। দেখিছে কোৱালিটি, আহুজা কোৱালিটি ন ভালেই বাৰু, এয়া আহুজা কিট। আৰু পি অডিঅ' এইফালে হাই এখন দেখাই দিছোঁ, এখন আপোনালোকে পি অডিঅ' যোনখন হাই হয় দেখিব পাৰিছে, এখন কমপ্লিট অৰিজিনেল হয়। আৰু কাৰোবাক যদি চাউণ্ডৰ কিবা এনেকুৱা পাৰ্টছ লাগে, এক্সেচৰিজ লাগে, তেতিয়াহ'লে আমাক কণ্টেক্ট কৰিব পাৰে, আমি পঠিয়াই দিম। আৰু বহুত কমতি দামত পাব, মানে দোকানতকৈ কমত পাব অলপ। আৰু গাইজ JBL 725 কোনটো স্পীকাৰ লাগি থাকে আপোনালোকক দেখাই দিছোঁ, এইটোৱে এনেকুৱা টাইপৰ এটা স্পীকাৰ, বেক কেমেৰাকৈ দেখাই আছোঁ। আপোনালোকে চাব পাৰে JBLৰটো অৰিজিনেল স্পীকাৰ হয়, JBLৰ স্পীকাৰটো এনেকুৱা আহে। যদি আপোনালোকক কোনোবাই বেলেগ টাইপৰ স্পীকাৰ দি পেলাই JBL বুলি কৈছে, তেতিয়াহ'লে এইটো কমপ্লিট ডুপ্লিকেট হ'ব, অৰিজিনেল JBLৰ স্পীকাৰ এনেকুৱা আহে। আৰু ইয়াত আপোনালোকে হেৰি ৱাইকেইটা লগাব লাগিব, আৰু ইয়াত JBLৰ মাৰ্কিং থাকিব, ইয়াতো থাকিব, আৰু মডেল নাম্বাৰটো আপোনালোকে চাব পাৰে। এইটো এতিয়া যাব লাগে আমি যোৰহাট, এটা মানে পডিয়ম মাইক্ৰফোন আনিব লাগে আমাৰ, মানে এটা আছে পডিয়ম মাইক্ৰফোন, আৰু এটা আনিব লাগে পডিয়ম, মানে দুটা প্ৰগ্ৰেম ন, সেইকাৰণে দুটা পডিয়ম লাগে। চ' পটাপট এতিয়া যোৰহাট যাওঁ। তো বাকী ৰাইজ গৈ আছোঁ আৰু যোৰহাটৰ মেইন টাউন পাইছোঁহি, আৰু এইডোখৰ কয় যোৰহাট তৰাজান। চ' এতিয়া আমি যাব লাগিব মা চাউণ্ড প্ৰাঞ্জলদা ভাগৰ দোকানলৈ যোৰহাটত। আমি মানে চাউণ্ডৰ পাৰ্টছ যিমান বা এক্সেচৰিজ যি লাগে প্ৰাঞ্জলদা পৰাই আনো, আৰু ইয়াত ডাবল হেলমেট ধৰি লওঁ, আমি ছিংগল হেলমেট আনিলোঁ। আৰু মোৰ মানে ৰাইড এটা প্লেনিং কৰি আছোঁ, সেইটো কাৰণে হেলমেট এটা লাগেই বোলো, ইয়াতে কিনি লওঁ ভালকৈ চাই মেলি। যদি পাওঁ ক'ৰবাত হেলমেটৰ দোকান, চাই চাই গৈছোঁ, যোনখনে হেলমেটৰ দোকান ধুনীয়া লাগে তাৰপৰাই কিনিম আৰু। পটাপতিতে হেলমেটৰ দোকান বিচাৰোঁ, তাৰপিছত যোৰহাট প্ৰাঞ্জলদা দোকানলৈ যাম। যোৰহাটতে আছোঁ আৰু, যোৰহাট প্ৰাঞ্জলদা দোকান বুলি কৈছোঁ। আৰু গৈ থাকোঁ, ভিৰটো আজি কম যোৰহাটত দেই, বহুত কম কম লাগিছে, মানে মানুহৰ যোনটো ভিৰ আগত পাম চাগে। আৰু আজি ৱেডাৰটো দেখিছে নেকি, কিবা গাছ হালধীয়া টাইপ হৈ আছে ইফেক্টটো। আহিলোঁ হেলমেটৰ দোকানখনলৈ, সেইবিলাক হেলমেট আপোনালোকে গাইছ দেখিছে, মজা মজা হেলমেট আছে, মজা মজা, কোনটো লওঁ কোনটো নলওঁ লাগিছে মানে। প্লাছ এইবিলাক জেকেট আছে ৰাইডিঙৰ কাৰণে, মই বোলো জেকেট এটা চাওঁ, এনেওতো কিনিম কিনিমকৈ আছোঁৱেই, মজা মজা আছে গাইছ, জেকেটো মজা লাগিছে দেই। মানে ৰাইডৰ কাৰণে টেংক বেগ এটা ল'ব লাগিব, টেংক বেগটো লৈ ল'ম ভাবিছোঁ, যদি দাদম মিলে তেতিয়া ল'ম, আৰু নহ'লে পিছত মানে ৰাইডৰ টাইমত ল'ম। যিহেতু ই ব্লগত কৈছিলে যে আমাৰ এটা আহিবলগীয়া ৰাইড আহি আছে, তো তাৰ কাৰণে এতিয়া বৰ্তমান ষ্টাৰ্টিং হেলমেটটোৰ পৰা কৰিছোঁ, লৈ ল'লোঁ হেলমেটটো, ব্লেক কালাৰত মানে ভেগা এটা ল'ম বুলি ভাবিছিলোঁ, পাই গ'লোঁ আজি, সেইটো কাৰণে বোলো লৈ লওঁ। পাই গ'লোহি আমি প্ৰাঞ্জলদাৰ দোকান যোৰহাটৰ, ইয়াৰ পৰাই পডিয়ামটো ল'ব লাগিব, আৰু ইয়াত চাউণ্ডৰ এক্সেচৰিজ বহুতখিনি পাই যায় দেই গাইছ, দেখিছে নাই গুদাম পূৰা ফুল হৈ আছে। আমি মা চাউণ্ডৰ প্ৰাঞ্জলদাৰ দোকান পাই গ'লোহি, দেখাইছিলোঁ আপোনালোকক কি কি পায় বস্তু, এই ঢেৰ কিবা কিবি, মানে এইফালে বেটাঠি মাইক্ৰফোনৰ পৰা CO মাইক্ৰফোনৰ পৰা ধৰি মানে অল এভ্ৰিথিং, এইফালে আমাৰ ইকুৱেলাইজাৰ আছে, আৰু এইফালে ড্ৰাম কিট, এনেক্স অডিঅ' কৰ্টলেছ, আৰু এইফালে ডাইনাটেক্টৰ মিক্সাৰ নে মেচিন হয় প্ৰাঞ্জলদাৰ,
এম্পিফায়ার মেশিন হয় এইটা আর ফিরে এনেক্সডিও মেশিন আছে যদি যাতে কোনোবা আছে ন মা সাউন্ড প্রাঞ্জলদা দোকানত আহিব বহুত খিনি এক্সেসরিজ পাইব আর সুইটনের স্পিকার এটা ইউটিউবত আপনাদের চাই আছে সাকে বহুত ভাল ভাল স্পিকার আছে সুইটনের লব পারে কটা বস্তু দেখাইছো হেইটো সব বেটা থ্রি মাইক্রোফোন আলটিমেট হব মানে বেটা থ্রি বক্স যেনকা মেশিন কেনকা আপনাদের দেখাইছে মাইক্রোফোনও সাকে মজা হব যদি কেতিয়াবা কিনেও ইউজ করে দেখাম মানে এই দুটা আছে বেটা থ্রি মাইক্রোফোন এটো ভিএম 01 আর এফিলে আছে এসএম 01 এটো 1500 টাকা আর এটো 1700 টাকা যদি কাবাক লাগে তেতিয়া যোরহাট মা সাউন হেবা প্রাঞ্জলদা আসলে খালি দাম রেটটা আপ ডাউন হয়ে থাকে হ্যাঁ খালি মানে মডেল নাম্বার কিটা দেখা দিছো আলটিমেট হয় মানে মাইক্রোফোন কিটা এই সেয়া আমি ললো এইটো এ পডিয়াম তো বিএম এর আর আনবক্সিং করে দেখা দিছো এখন জন্ম প্রমাণপত্র সাইড কইলো আর ইয়াতে মেশিন তো আইছে ইয়াত পপ ফিল্টার তো ফোম তো আর ইয়াত কেবল আইছে কেবল ডাল বড় ডাল নলগাও এ ট্রাঙ্ক সোমাই দেব আর মেইন মাইক্রোফোন তো হইছে এইটো এইটাই গাইস মাইক্রোফোনটো রব খুলি দেখাইছো খুলি মানে দেখাই দিছো রে এইটো দেখছো না কোয়ালিটিটো কব না লাগে ভাল কোয়ালিটি মানে দেখাতে লাগিছে মানে কোয়ালিটিটো ভাল ভাল দেই হইছে না হর কানে পটা পট আনবক্সিং করে দেখাইছো আর ইয়ার জন্য মানে ভরুয়া তো রিসিভারটো এটো মা দেখাই দিছো খুলি বলে আলটিমেট সেটি এডু ইয়ার বিল কোয়ালিটি সব পারে সুইচ সব পারে এনাপা আর ইয়ার ভরাব লাগিব এ মানে এই মাইক্রোফোনটো আর ব্যাটারি খায় ব্যাটারি নলগালো চলি যায় মানে 48 ভোল্ট দি দিলে ফ্যান্টম পাওয়ার দি দিলে সব চলি যায় আর এই পডিয়ামটো লগোয়ার পিছত এইটো লগাবলে পপ ফিল্টারটো লগাবলে তেতিয়া মানে কথাটো খুব ফুনিটো মানে অনলাইনে যায় গৈ থাকো আর একদম মজা লাগিলে রে দোকানখন লাই বহুত খিনি বস্তু দেখিলো গাইস নেদেখা নেদেখা কিছুমান বস্তু দেখিলো মানে মানে ভাল লাগিলে এলে মই স্পিকার লমি এনএক্স অডিও হাই লমি কিট লমি মানে বস্তুকেইটা চাই প্রাইসটো চাই মানে মোৰ মনটো ভাল লাগি গল ইমান কম প্রাইজত যে ইমান মজা মজা বস্তু আছে মানে মই প্রাঞ্জলদা দোকানখন চিনি পাওঁ কিন্তু আহিছো আগতে কিন্তু আজি মানে যোনকেইটা বস্তু মোক দেখালে ন গাইস বহুত ভাল লাগিলে আপোনালোকে সব পাই যাব লাইটিঙৰ পৰা ধৰি মানে যিমানখিনি সাউণ্ড আৰু লাইটিং এক্সেসৰিজ এইবিলাক আপোনালোকৰ স্মোক আছে 1500 ৱাৰ্ডৰ 2000 ৱাৰ্ডলৈকে পাই যাব তাতকৈ ওপৰো পাই যাব কিন্তু এইটো গুদামত নাই বেলেগ এটা গুদামত আছে কেতিয়াবা আকৌ আহিলে দেখাম আৰু এইফালে মাইক্ৰোফোন চাইক্ৰোফোন আপোনালোকে দেখিছে এইফালে ইকুইলাইজাৰ আছে এইফালে একেজি যদি কৰ্টলেছ লাগে এইটো পাই যাব আৰু এটা কৈছোঁ কোনোবা যদি ইউটিউবাৰ আছে ন গাইস তেতিয়াহ'লে এইটো বয়া মাইকটো ল'ব পাৰে আপোনালোকে মানে ব্লগিঙৰ কাৰণে এইটো দেখিছে নহয় সেইবিলাক ল'ব পাৰে আৰু এইফালে ড্ৰাম কিটো আছে মানে ইউটিউবাৰখিনিৰ কাৰণে বয়া মাইকটো মজা মানে এইটো দেখিছে নহয় এইটো মানে ব্লগিঙৰ কাৰণে মজা হ'ব আৰু কোনোবাই যদি মাইক্ৰোফোনৰ এতিয়া যোনটো ট্ৰেণ্ডিঙত চলি আছে ন গাইজ এইটো কেবল এনেকুৱা কি কেবল বুলি কয় ক্ৰিষ্টেলৰ কেবল এইটো নাম্বাৰ ওৱানত আছে বুলি কৈছে ইণ্ডিয়াত মানে এইটো মজা মানে অকণমান প্ৰফেচনেল লাগে দেখিবলৈ এইটো কইলো ল'ব পাৰে আৰু বক্স বান্ধিবলৈ এনেকুৱা বেল্ট ল'ব পাৰে মানে বহুতখিনি বস্তু গাই গোটেইখিনি চাউণ্ড আৰু লাইটিঙৰ কাৰণে যি লাগে মানে চব পাই যাব আনকি মানে চাউণ্ডৰ বস্তু যদি কিবা কিট চিট বেয়া হয় এইবিলাক আই চি চাই চি চব পাই যাব মানে অল এভ্ৰিথিং তো বগিৰে চলাই আহিলোঁ এতিয়া পডিয়াম চডিয়াম লৈ ময়ো কিছুমান বস্তু কৈ থৈ আহিলোঁ এইকেইটা এইকেইটা আনি থ'ব মই ল'মহি বুলি মানে স্পীকাৰ ল'ব আছে কিট ল'ব আছে হাই ল'ব আছে এনেকৈ মানে বস্তু কেইটামান আছে তো কাইলৈ আহিম কাইলৈ মানে বস্তুকেইটা লৈ যাম আজি মানে নিবলৈও দিগদাৰ হ'ব ন চ' আজি তেনেকৈ আৰু এতিয়া ঘৰলৈ গৈ থাকোঁ ঘৰলৈ গৈ পেলাই প্ৰগ্ৰেমলৈ মাল লোড দিব লাগে আকৌ ৰাসলৈ বস্তু বাহনী ঠিক কৰিবলৈও আছে ৰাস আছে আমাৰ লক্ষীপুৰত তো সেইটো কাৰণে তালৈ যাব লাগিব ব্লগ বনাম বাৰু তো গাইছে এতিয়া ভিডিঅ'টো শেষ হৈছে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলোখিনি কৰি দিব আগলৈকে এনেকুৱা এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকে পাই থাকিব চ' আজিলৈ মানে তেনেকুৱা জয় কম বাই বাই টেক কেয়াৰ লাভ ইউ অল পতাপত যাওঁ মানে গাইজ বেয়া ঠাণ্ডা লাগিছে একো পিন্ধি নাহিলোঁ জেকেট চেকেট ঠাণ্ডা পৰি গৈছে চ' অকণমান ফালোঁ আৰু মানে মিনাষ্টাৰ তো বাই বাই